সুস্থ হৈ ঘৰলৈ উভতিল জুবিন গাৰ্গ। দেওবাৰে পুৱা হঠাৎ অসুস্থ হৈ পৰিছিল জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ। লগে লগে মহানগৰীৰ নেমকেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল শিল্পীগৰাকীক। নিয়মিতভাৱে ঔষধ নোখোৱাৰ বাবে শ্বাস প্ৰশ্বাসৰ অসুবিধাও হৈছিল জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ। চাৰিদিন চিকিৎসালয়ত কটোৱাৰ পাছত পুনৰ সুস্থ হৈ ঘৰলৈ উভতিল জুবিন গাৰ্গ। চিকিৎসালয়ৰ পৰা ওলাই আহি বৰ্তমান স্বাস্থ্য সম্পূৰ্ণ সুস্থ বুলি জনালে শিল্পীগৰাকীয়ে। এতিয়া ঠিক আছে, এতিয়া প্ৰব্লেম নাই একো, মই আজি এৰিম আৰু, কাৰণ মই কালিয়ে গুচি যোৱাৰ কথা আছিলে। আজি আকৌ ৰাতিপুৱা কিবা এটা টেষ্ট কৰিলে মোৰ, চ' সেইটো কাৰণে মই কালি ৰাতি থাকি দিলোঁ। এতিয়া আজি ওলাই যাম, প্ৰথম দুদিন আই চি ইউত থাকিলোঁ, তাৰপিছত কেবিনলৈ গ'লোঁ। কেবিনত ভাল লাগিল, মানুহবোৰ আহিছে চবে লগ ধৰিবলৈ, খোৱা বোৱা বস্তু ঢেৰ লৈ আহিছে, মই যদিও ইমান নাখাওঁ। যোন আহিছে চবকে বিলাই দিছোঁ, চবকে খুৱাই আছোঁ। নেমকেয়াৰ হস্পিটেলৰ এক সংবাদমেলত ভাগ লৈ নিয়মিতভাৱে ঔষধ খোৱা আৰু কামৰ মাজতে জিৰণি লোৱা কথাও ক'লে জুবিন গাৰ্গে। এতিয়া আজিকালি মই আগতে গোটেই ৰাতি কাম কৰিছিলোঁ ৰাতিপুৱালৈকে, আজিকালি সেইটো কমাই দিলোঁ, তথাপি এটা দুটা বাজে, তাৰ আগতে শেষ কৰিব নোৱাৰোঁ। এনিৱে অলপ সময় লৈ পেলাই তেনেকৈ কাম কৰিবলৈ চেষ্টা কৰোঁ। আকৌ নাটক আছে, নাটকত যাম, এবাৰ ষ্টুডিঅ'লৈ যাম, এবাৰ কেইবাদিনো যোৱা নাই, আৰু কালিৰ পৰা ভালকৈ আকৌ কাম ষ্টাৰ্ট কৰিম। ইফালে নেমকেয়াৰ হস্পিটেলে ৰাইজৰ সুবিধাৰ্থে মুকলি কৰে এখন বিনামূলীয়া স্বৰ্গৰথ। লগতে প্ৰতি বছৰে এজন আৰ্থিকভাৱে দুৰ্বল মেডিকেল ছাত্ৰক সম্পূৰ্ণ বিনামূলীয়াকৈ MBBS পঢ়োৱাৰ দায়িত্বও লয় নেমকেয়াৰ হস্পিটেলে। সংবাদমেল যোগে এই কথা জনালে নেমকেয়াৰ কৰ্তৃপক্ষই। আমি ফ্ৰী এখন স্বৰ্গৰথ আজিৰ পৰা আৰম্ভ কৰিম, সেইখন দুখীয়া মানুহে ফ্ৰী অফ কষ্ট ব্যৱহাৰ কৰিব পাৰিব। আৰু দুই নম্বৰ কথাটো হ'ল গৌৰৱৰ কথা, কিন্তু কথা শুনি আপোনালোকে ভাল পাব যে প্ৰতি বছৰে আমি একোজন MBBS আণ্ডাৰ গ্ৰেজুৱেট আণ্ডাৰ MBBSক আমি ফ্ৰী অফ কষ্ট পঢ়াওঁ। যে আমি স্বৰ্গৰ এখন দিছোঁ ফ্ৰী অফ কষ্ট সকলো মানুহৰ কাৰণে, আৰু সেইটো সুবিধা আপোনালোকে উপলব্ধ কৰিব পাৰিব। তাৰোপৰি মেডিকেল পঢ়াৰ কাৰণে দুখীয়া ল'ৰা ছোৱালী বা হেণ্ডিকেপ ল'ৰা ছোৱালী যিসকলে পঢ়িব বিচাৰে, গোটেই সম্পূৰ্ণ খৰচ আমি বহন কৰিম বুলি কৈছোঁ, সেইটো এটা ভাল খবৰ সকলোৰে কাৰণে। অন্তৰংগ নামৰ এটা সংস্থাৰ হাতত স্বৰ্গৰথৰ পৰিচালনাৰ দায়িত্ব অৰ্পণ কৰে নেমকেয়াৰ কৰ্তৃপক্ষই। সংস্থাটোক স্বৰ্গৰথৰ চাবি অৰ্পণ কৰে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গে। ভিডিঅ' জাৰ্নেলিষ্ট উপমেনু ৰাভাৰ সৈতে নাৰায়ণ শইকীয়াৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।